আমার প্রথম তো আসছিলে একদিনের আট ঘন্টা, একদিনের আট ঘন্টা, একদিন মানে কি চব্বিশ ঘন্টা, অর্থাৎ একদিনের আট ঘন্টা মানে চব্বিশ ঘন্টার আট দিন আসবে, চব্বিশ ঘন্টার আট ঘন্টা অনুপাতটো লৈ পেলাই শতাংশ প্রকাশ করে। এটা কি হল গে চব্বিশ ঘন্টার আট ঘন্টা মানে চব্বিশ ভাগর আট, আর পূরণ তুমি কি করা শতাংশ প্রকাশ করার কারণে এক শতাংশ দিয়ে পূরণ করে দিয়ে, আগতে আমি শতাংশ কেনে উলিয়াব লাগে এটা ভিডিও দিছিল, সেইটা ভিডিও চাই লবা। এতিয়া কি হল, মই মনত পেলাই দিছো যে তুমি যেটো ভগ্নাংশ পাবা সেইটো এশ শতাংশৰে পূৰণ কৰি দিবা। এতিয়া আমি এইটো কি কৰোঁ যে লঘিষ্ঠ আকাৰ লৈ যাওঁ, যদি আঠেৰে আঠক একবাৰ চব্বিছক তিনিবাৰ, গতিকে তিনিবাৰৰ এশ শতাংশ হ'লগৈ আৰু সেইটোৱে হ'বগৈ তেত্ৰিছ দশমিক তিনি শতাংশ। আৰু তুমি যদি কি কৰা তিনিৰে পূৰণ কৰাটো ন হ'ল, দহৰ পৰা ন গ'লে এক হ'ল, শূন্য নোহোৱা দহ হ'ল, আৰু পুনৰ তিনি দিয়া তিনি গ'ল ন হ'ল, দহৰ পৰা ন বিয়োগ কৰা এক হ'ল, শূন্য দশমিক দিয়াৰ কাৰণে শূন্য আহিল, ইয়াতে আমি এইটো দশমিক দিছোঁ। তাৰপিছত পুনৰ তিনিবাৰ দিলা ন মাৰিলে, এনেকৈ ওৱান ওৱান ওলাই থাকিব, তুমি ন ন তিনিবাৰ তিনিবাৰ দি থাকিব পাৰিবা, গতিকে তেত্ৰিছ দশমিক তিনি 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 এনেকৈ আহি থাকিব। গতিকে আমি লিখিছোঁ এইটো তেত্ৰিছ দশমিক তিনি শতাংশ। আৰু যদি লিখা ইয়াতে কি কৰিছিলে, কি কৰিছিলোঁ আমি তেত্ৰিছ বাৰ যোৱাৰ পিছত এক ৰৈছিলে, গতিকে আমি তুমি এনেকৈও লিখিব পাৰা যে তেত্ৰিছ সমষ্ট তিনি ভাগৰ এক শতাংশ বুলিও তুমি লিখিব পাৰা। এতিয়া কি হ'ল, আশীজনৰ বাসত্তৰজন, গতিকে আশী ভাগৰ বাসত্তৰ পূৰণ এশ শতাংশ। এতিয়া তুমি যদি আঠেৰে কাটা আঠ ন গুণ বাসত্তৰ আৰু আঠ দহ গুণ আশী, দহেৰে এশ কাটা দহ বাৰ গ'ল, গতিকে কিমান হ'বগৈ নব্বৈ শতাংশ। গতিকে আমাৰ আশী ভাগৰ সেই আশীজনৰ বাসত্তৰজনৰ শতাংশ প্ৰকাশ কৰিলে আমাৰ হ'বগৈ নব্বৈ শতাংশ। ইয়াৰ পিছত আছে পাঁচ টকাৰ পঁচিছ পইচা, পাঁচ টকা মানে কি হ'ল এশ পইচা এক টকা, গতিকে পাঁচ পূৰণ এশ সমান পাঁচশ পইচা, পাঁচ টকাৰ পঁচিছ পইচা মানে পাঁচশ পইচাৰ পঁচিছ পইচা হ'ব। এতিয়া আমি কি কৰিম, সেইটো ভগ্নাংশ আকাৰ প্ৰকাশ কৰি ল'ব, পাঁচশ ভাগৰ পঁচিছ হ'ব, তাক এশ দি পূৰণ কৰি শতাংশ চিন্তাল দি দিয়া। এতিয়া কি হ'ল, তুমি লঘিষ্ঠ আকাৰ লৈ যাওঁ, কটাকটি কৰোঁ, এশৰে এশক একবাৰ আৰু পাঁচশক পাঁচবাৰ, সেই পাঁচটোৰে আকৌ পঁচিছক পাঁচবাৰ যাব, গতিকে থাকিল গৈ পাঁচ পাঁচ পূৰণে পাঁচ, গতিকে পাঁচ শতাংশ হ'বগৈ। এতিয়া আমি পৰৱৰ্তী গণিতটোলৈ আহিছোঁ, ন নম্বৰ গণিতটোলৈ। নৰ এপটো আছে যে পঞ্চাছৰ বিশ শতাংশ, পঞ্চাছৰ বিশ শতাংশ হ'লে আমি কি কৰিম যে পঞ্চাছ ৰ মানে আমি কি কৰিম যে পূৰণ চিনবম, আৰু বিশ শতাংশ মানে হ'ল এশ ভাগৰ বিশ, এতিয়া দহেৰে দুবাৰ আৰু দহেৰে এশ দহবাৰ যাব, দহ দহ গুণ, আৰু এই দহটোৰে দহ পাঁচ গুণ পঞ্চাছ, দহ গুণ দহ, গতিকে হ'লগৈ কিমান যে দহ হ'ব, পঞ্চাছৰ বিশ শতাংশ ল'লে আমি দহ পাম। ৰ মানে পূৰণ, তাৰপিছত বিশ শতাংশ মানে এশ ভাগৰ বিশ, গতিকে তুমি কটাকুটি কৰি তাক লঘিষ্ঠ ৰূপলৈ লৈ যোৱা, দেখিবা যে আমি এইটো পালোঁ কিমান যে দহ পালোঁ। এবাৰ দিয়া আছে ছয়শ টকাৰ ত্ৰিছ শতাংশ, ছয়শ টকা আমি এককটো বাহিৰত লৈ যাম, ৰৰ কাৰণে পূৰণ আনা এশ ভাগৰ ত্ৰিছ আনা আৰু হ'বগৈ কিমান টকা, এতিয়া কি হ'বগৈ এশক ছয়শ দি পূৰণ কৰোঁ, কিমান কি হৰণ কৰোঁ এশ এশ দি হৰণ কৰিলে এবাৰ আৰু ছশ ছয়বাৰ কমগৈ, গতিকে ছয়ত্ৰিছ গুণ এশ আশী টকা। তাৰপিছত আছে তোমাৰ দিয়া আছে পাঁচ কিলোমিটাৰৰ বিশ শতাংশ, তিনি নম্বৰটো দিয়া আছে পাঁচ কিলোমিটাৰৰ বিশ শতাংশ, পাঁচ কিলোমিটাৰ মানে আমি জানো যে এক হাজাৰ মিটাৰত এক কিলোমিটাৰ, গতিকেটো কি হ'বগৈ পাঁচ হাজাৰ মিটাৰ হ'বগৈ, পাঁচ কিলোমিটাৰ মানে কি হ'লগৈ
5000 मीटर ये 5000 मीटर और 20 शतांश या 5000 मीटर बुली बोल लोग लगे ये रोटर का ने पूरा ना अभी एक ऑक्टो बायरोट लो जाम अब 20 शतांश माने अलग ही एक ऑक्टो बायरोट 20 इमान मीटर एक और है 5000 5000 लोग बोलिए कि अलग ही 5000 को ने एक और अलग ना बोले एक और 5000 को ने क्या लगा कोई अल्टीमेटली 1000 मीटर लगा कोई अब तो लगा कोई 1 किलोमीटर এনে আমি লব পাৰো আৰু তো প্ৰত্যক্ষভাৱে যদি কৰো যে আমি যে 5 কিলোমিটাৰৰ 20 শতাংশ তুমি মিটাৰক লৈ কৰিব পাৰা অথবা 5 কিলোমিটাৰৰ 20 শতাংশ মানে কি হ'ব গৈ 5 কিলোমিটাৰ পূৰণ 1/20 এতিয়া 20ৰে 20 পাঁচ গুণ এশ আৰু 20 গুণ 20 গতিকে ইয়াতে 5 বাৰ যাব আৰু 5 × 5 1 বাৰ গ'ল আল্টিমেটলি কিমান হ'ব এতিয়া তোমাৰ 1 কিলোমিটাৰ হ'ব তুমি এনেকুৱা কৰিব পাৰা তেনেকুৱাও কৰিব পাৰা এটা যদি চোৱা যায় শূন্যৰে এটা ইমান কি আছিলে আমাৰ 1 ঘণ্টাৰ 30 শতাংশ 1 ঘণ্টা মানে 30 মিনিট গতিকে 30 মিনিটৰ 30 শতাংশ গতিকে আমি কৰোঁ এটা ৰ মানে পূৰণ গতিকে 60 পূৰণ কি হ'বগৈ যে 1/30 হ'ল আৰু মিনিটটো আপুনি বাহিৰৰ পিনে নিছোঁ এতিয়া আমি যদি ইয়াক কটাকুটি কৰোঁ 10ৰে 10 × 3 = 30 আৰু 10 × 10 = 100 পুনৰ 10ৰে 60 6 বাৰ যাব আৰু ইয়াতে 1 বাৰ যাব আৰু কেইখনৰ পৰা আমি চাওঁ যদি 6 × 3 = 18 মিনিট হ'ব গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকক এইটো ভিডিঅ' যোগে আমি কেইটামান প্ৰশ্নৰ সমাধান কৰি দিলোঁ এই অনুশীলনীটোৰ পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তোমালোকৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ।